I am gonna give to life. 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 So, bondhot, breakup hoar pisot mor ekoi korbo mon na jai. Ghorar bhara, hotelor bhat ar modor karone paisa lage buli he moi sakori tu autopilot modot kori asu. Local kung fu tree. যিহেতু 5 ছেপ্টেম্বৰ তাৰিখে লোকেল কম্পো 3য়ে মুক্তি লাভ কৰিব আৰু আজিৰ দিনটোত লোকেল কম্পো 3ৰ প্ৰিমিয়াৰ শ্ব' সকলো লোক আহিছে লোকেল কম্পোৰ যিসকল অভিনেতা অভিনেত্ৰীসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম যিহেতু লোকেল কম্পো যথেষ্ট একে সকলোৱে আদৰি লৈছে যে আগৰ দুইখন যি আছিলে তেওঁলোকে সকলোৱে আদৰি লৈছে যি সকলোবিলাকে তেওঁলোকৰ ডাইলগ ফেমাছ আছিল বা ভাইৰেল হোৱা বুলি ইতিমধ্যে সকলো মুখে মুখে সেইসমূহ ডাইলগ আজিকালি মুখে মুখে তেওঁলোকৰ ডাইলগসমূহ শুনা যায় আৰু ইতিমধ্যে ডাইলগ সেই যি লোকেল কম্পো 3ৰ বনী দেউৰী বা বঞ্জু সকলোতকৈ ফেমাছ লগতে আন আন যিসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা জানিম যিহেতু যথেষ্ট টকা খৰচ কৰি তেওঁলোকে ইতিমধ্যে নিৰ্মাণ কৰিছে দাদা আমি আপোনাৰ ওচৰলৈ আহিছোঁ লোকেল কম্পো 3 5 তাৰিখে ৰিলিজ হ'ব কেনেকুৱা ধৰণৰ আপোনালোকে কেনেকুৱা ধৰণৰ ৰাইজৰ আগলৈ মুকলি কৰি দিব বিচাৰিছে গোটেই চিনেমাখনৰ সন্দৰ্ভত কি ক'ব আগৰ দুখন যিহেতু যথেষ্ট ফেমাছ আছিল যথেষ্ট ভাইৰেল আছিল সকলো ডাইলগ কি ক'ব বিচাৰিব এবাৰ যেতিয়া কাহিনীটো বনোৱা ষ্টাৰ্ট কৰিছিলোঁ মই জানিছিলোঁ যে লোকেল কুম্ফু 1 আৰু লোকেল কুম্ফু 2 খুবেই হাই ষ্টেণ্ডাৰ্ড এটা ফিক্স কৰি থৈছে সেইকাৰণে মই এপ্ৰক্সিমেটলি আই থিংক এবছৰমান ভাবিলোঁ কি কাহিনী হ'ব পাৰে লোকেল কুম্ফু 3ত মই এইটো শ্বিয়'ৰ আছিলোঁ যে লোকেল কুম্ফু 1ৰ যিকেইজন কেৰেক্টাৰ্ছ আছিল বঞ্জো ডুলু টানচেন ইত্যাদি তেওঁলোককেই লৈ মই কাহিনীটো বনাম কিন্তু কি কাহিনী হ'ব চ' এইখিনি চিন্তা কৰি কৰি এপ্ৰক্সিমেটলি এবছৰ লাগিল স্ক্ৰিপ্টটো লিখোঁতে এণ্ড আই হোপ যে এতিয়া যিটো অন স্ক্ৰীণ ৰিজাল্ট দেখা পাব ৰাইজে সেই চেম মৰম দিব ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি বঞ্জোদা আছে বঞ্জোদাৰ সৈতেও কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা জানিম যিহেতু যথেষ্ট ফেমাছ এখন চিনেমা আৰু লোকেল কম্পো 1 2 সকলো যে ৰাইজৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে বনিদা আছে আমি বনিদাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা ধৰণৰ এইবাৰ অভিজ্ঞতা কেনেকুৱা ধৰণৰ যিহেতু শ্বুটিঙতো যথেষ্ট আপোনালোকে হাঁহি ধেমালিৰ মাজেৰে পাৰ কৰিছে শ্বুটিঙৰ দিনকেইটা ৰাইজৰ মাজলৈ 5 তাৰিখে মুকলি কৰি দিব আজি প্ৰিমিয়াৰ শ্ব' সকলোবিলাক আহিছে কি ক'ব বিচাৰিব প্ৰথমে ৰাইজক মইতো বহুতে বেছি হেপ্পী হয় আৰু এইবাৰ মানে ফাৰ্ষ্ট টাইম কেনেডাই যোনটো ৰিলিজ কৰিছে মোৰ মই মানে গম পাইছিলোঁ যেতিয়া 5th ছেপ্টেম্বৰ তেতিয়া মই কেলেণ্ডাৰটো ওলাই পিনে চালোঁ তাৰপিছত তাতে দেখিলোঁ যে সেইটো থাৰ্ছডে হয় তো মই সুধিলোঁ থাৰ্ছডে কেনেকৈ ৰিলিজ হৈছে তাৰ কৈছে অঁ এইবাৰ 5th ছেপ্টেম্বৰ থাৰ্ছডে হৈ গৈছে আৰু মই সুধিছোঁ কেনেকৈ এইটো পচিবল হয় জানো ক'ৰবাত কি খবৰ কেনেকৈ কৰিব লাগে কি কৰিব লাগে তাৰ কৈছে নাই মই হলৰ লগত কথা পাতিছোঁ বোলে থাৰ্ছডে দিব পাৰিনে নাই ডিষ্ট্ৰিবিউটৰলৈ অঁ থাৰ্ছডে দিব পাৰি সেনেকৈ বুলি কৈছে মই মোৰ আৰু বেছি ভাল লাগিছে আৰু চ' এতিয়া আজি প্ৰিমিয়াৰ হয় ছেকেণ্ড ছেপ্টেম্বৰ চ' প্ৰিমিয়াৰৰ পাছত এতিয়া 5th লৈকে ৱেইট কৰি আছোঁ ৰিজাল্টটো কেনেকুৱা হয় এইটো পাব্লিকে ক'ব আৰু আপোনাৰ যিহেতু আগৰ যিহেতু যথেষ্ট যি ডাইলগসমূহ আছিল ডাইলগসমূহ ৰাইজৰ মুখে মুখে শুনিবলৈ পোৱা যায় সৰু ল'ৰা ছোৱালীৰ পৰা বয়োজ্যেষ্ঠলৈকে সকলোৰে ওচৰত ভাইৰেল আছিল সকলো ফেমাছ আছিল আপোনাৰ যিখিনি ডাইলগ আছিল তেনেকুৱা সৰু যদি আপুনি কথাখিনি আজি কয় বা আজি যদি নতুন এই যিখন লোকেল কম্পো 3 তাৰ যদি ডাইলগ এটা আপুনি প্ৰথমে ৰাইজৰ কাৰণে শুনাই লয় মোৰ এইবাৰ যোনকেইটা ডাইলগ আছে মই একচুৱেলি এতিয়া মোৰ ইমান বেছি এতিয়া ইমিডিয়েটলি মোৰ মনত অহা নাই কিন্তু মোৰ ট্ৰেইলাৰ যোনটো ডাইলগ আছে তাতে মই মানে য়েল্ল' বেল্ট পাই যাওঁ চ' সেইটো মানে মই অলপ দমত মানে কওঁ আজি য়েল্ল' বেল্ট পালোঁ ৰে তাৰপিছত বিভাজ দাই কয় আৰু যে মানে তই পৰিচয় নোযোৱাকৈ কি কেইটাও মাৰিব পাৰ জানো তই মই পাৰোঁ ৰে এনেকুৱা ধৰণৰ কওঁ আৰু কিন্তু মোৰ ডাইলগকেইটা যদিও বেলেগ বেলেগ আছে কিন্তু এইবাৰ ৰুবুল বড়ো বুলি এজন দাদা এজন আছে তেখেতে বড়ো ইণ্ডাষ্ট্ৰীত বহুত বঢ়িয়া কাম কৰিছে তেখেতে ডগ ডাব কেৰেক্টাৰটো প্লে' কৰিছে তেখেতৰ ডাইলগকেইটা একদম সাংঘাতিক পুৰা মনত ৰৈ যোৱা ভিডিঅ'ৰ ডাইলগ হৈ আছোঁ তেখেতক মই চাই পিনে মানে মুভিটো যেতিয়া অলপ চলপকৈ চাইছিলোঁ বহুত বঢ়িয়া লাগিছিল এইবাৰ নতুন কেৰেক্টাৰ কোন আহিছে আপোনালোক কেইজনটো আছেই টানচেনৰ পৰা আৰম্ভ কৰি বঞ্জো সকলোবিলাক আছেই কিন্তু নতুন কেৰেক্টাৰ কোন আহিছে এইবাৰ এই ৰুবুল দা আহিছে ৰোহন দাস আহিছে ৰিম্পী বা আহিছে সেনেকৈ বিভিন্ন ধৰণৰ বেলেগ বেলেগ কেৰেক্টাৰ্ছ আছে আপোনাৰ পৰা যদি যিহেতু আপোনাৰ নাম্বাৰ 1ৰ 18V বিখ্যাত আছিল গানটো সকলোৰে মুখে মুখে আছিল এইখন চিনেমাত বা লোকেল কম্পো 3 তেনেকুৱা ধৰণৰ গান আপোনাৰ মুখেদি বা শুনিবলৈ পাব নেকি ৰাইজে কি ক'ব বিচাৰিব অঁ মোৰ আৰু এটা সেনেকৈ চিমিলাৰ গান এটা বনাইছিলোঁ আই এম গনা গিভ ঢোলাই বুলিকে চ' সেই গানটো এনে ইউটিউবত অলৰেডি ৰিলিজ হৈ গৈছে আৰু ইনষ্টাগ্ৰামতো দিয়া গৈছে সেইটো মোটামুটি যেতিয়া মই প্ৰমোশ্যনত যাওঁতে অলপ চলপকে গুণগুণাইছিলোঁ তেতিয়া ৰাইজেতো ঠিকে পাইছিলে আৰু এতিয়া যদি অলপমান গুণগুণাই দিয়া আপুনি I am gonna give to life. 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 আৰু অলপ দীঘলে আছে গোটেইখিনি কামে
ধন্যবাদ। অতি সুন্দৰকৈ তেজ যিহেতু তেওঁৰ যি এই কেৰেক্টাৰ বা যি এই বনজোৰ কেৰেক্টাৰ আচলতে সকলোৱে জনপ্ৰিয়, সকলোৱে মুখে মুখে এই বনজোৰ কেৰেক্টাৰ বনজোৰ গানসমূহো নাম্বাৰ আণ্ডাৰ 18 সকলোৰে মুখে মুখে গোৱা, আমিও আগতে গাইছিলোঁ যেতিয়া সৰু আছিলোঁ, যেতিয়া এই চিনেমাখন ৰিলিজ হোৱাৰ পিছতে কিন্তু আমিও সেই গানটো মুখে মুখে লৈছিলোঁ। সকলোৱে যুৱচামৰ সকলোৱে যুৱ প্ৰজন্মৰ পৰা যুৱ জ্যেষ্ঠলৈকে সকলোৱে তেওঁলোকে এই গানটো আঁকোৱালি লৈছিল। বৰ্তমান সময়তো বা এই যোনখন লোকেল কম্পো 3 আছে এইখনতো তেওঁলোকে এনেদৰে গানসমূহ নিৰ্মাণ কৰিছে বা চৰিত্ৰসমূহ সেই আগৰ দৰে তেওঁলোকে ৰূপায়ণ কৰিবলৈ চেষ্টা কৰিছে। এইবাৰ কেনেকুৱা ধৰণৰ ৰাইজৰ সঁহাৰি বা কেনেকুৱা আশা কৰিব এইবাৰ? মইতো খুবেই আশাবাদী, যদি ৰাইজে যদি আহি পিনে যদি চায় তেতিয়া আমি আৰু আশা পাম ফিউচাৰত আৰু ভাল ভাল চিনেমা বনাবলৈ কাৰণে। চ' সেইটোৱে হোপফুল আৰু। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু কলা কৌশলীসকল আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম যিহেতু তেওঁলোকে অতি সুন্দৰকৈ এনেদৰে লোকেল কম্পো 3 যিহেতু তেওঁলোকে নিৰ্মাণ কৰিছে, এনেদৰে কলা কৌশলীসকল আজিৰ দিনটোত তেওঁলোকে ব্যস্ত হৈ পৰিছে যিহেতু আজি প্ৰিমিয়াৰ শ্ব'। আৰু প্ৰিমিয়াৰ শ্ব'ৰ আগত বা প্ৰিমিয়াৰ শ্ব'ৰ পূৰ্বেই কিন্তু তেওঁলোকে এনেদৰেই যিসকল লোক আহিছে তেওঁলোকক আদৰণি জনাই তেওঁলোকে বিভিন্নসমূহ কামসমূহ আৰম্ভ কৰিছে। দাদা, আমি আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি এই চিনেমাখনতো জড়িত আছে নিশ্চয়কৈ, কেনেকুৱা ধৰণৰ অভিজ্ঞতা কি ক'ব? মই একচুৱেলি চিনেমাখনত মই নাই, মই দুটা গানত আছিলোঁ। আৰু মই কৈ দিওঁ, নিজৰ ঢোল নবজায় যিহেতু ময়ে বজাই দিব লাগিব। ঢোল নহয়, একচুৱেলি পেঁপা আৰু বাঁহী বজাইছে আৰু খুবেই ধুনীয়াকৈ বজাইছে। গুৰমূৰ গুৰ আমাৰ যিটো গীত আচুৰ্য বৰপাত্ৰই গাইছে তাত বাঁহী অমিতা বজাইছে, আৰু লোকেল কুংফু 3 টাইটেল ট্ৰেকত যিটো পেঁপা আছে সেইখিনি অমিতা বজাইছে। বাকীখিনি এতিয়া তই কওঁ। থেংক ইউ কেনিদা। আজি যোনটো মানে মই সঁচাকৈ মোৰ নিজৰে ভাল লাগিছে, কাৰণ এইটো অপৰচুনিটিটো একমাত্ৰ মই মোৰ বন্ধু ৰক্তিম বসুমতাৰীৰ কাৰণে পাইছোঁ। আৰু ৰক্তিম বসুমতাৰীয়ে যেতিয়া মোক ক'লে যে এনেকুৱা বাঁহী এটা গানত বজাব লাগে, আৰু কেনিদাই তেতিয়া ক'লে যে তোমাৰ তাত ডি স্কেলো বাঁহী আছে নে, তেতিয়া মই ক'লোঁ আছে। তাৰপাছত তেনেকৈ গানটো বজোৱা হ'ল। তাৰপিছত লোকেল কম্ফু 3 যিটো টাইটেল ট্ৰেক তাতে পেঁপা বজাইছোঁ, আৰু মোৰ বিৰাতে ভাল অভিজ্ঞতা, কেনিদাৰ পৰা বহুতখিনি কথা শিকিব পালোঁ। আৰু লোকেল কম্ফু 3 গোটেইসকলৰ লগতে মিলি পেলাই বহুতেই ভাল পালোঁ, মানে বহুতখিনি কথা শিকিব পাৰিলোঁ। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। পুনৰ দাদাৰ ওচৰলৈ আহিব বিচাৰিছোঁ, যিহেতু 5 মুক্তি লাভ কৰিব চিনেমাখনে, ৰাইজৰ ওচৰলৈ আগুৱাই দিব বিচাৰিছে, কেনেকুৱা ধৰণে ৰাইজৰ পৰা আশা কৰিব বা কি ক'ব বিচাৰিব সম্পূৰ্ণ চিনেমাখনৰ যদি ওপৰত আপুনি ক'ব বিচাৰে, একাষাৰে কি ক'ব বিচাৰিব? আল্টিমেটলি ৰাইজে ৰজা, যদি ৰাইজে চিনেমাখন ভাল পায় আদৰি লয় তেনেহ'লে আমাক কোনেও ৰখাব নোৱাৰে, আৰু যদি ৰাইজে বেয়া পায় তেনেহ'লে আমাক কোনেও বচাব নোৱাৰে। বাট আশা কৰিছোঁ, আমি যিহেতু বহুত কষ্ট কৰিছোঁ এণ্ড বহুত চাই চিন্তি চিনেমাখনৰ কাহিনী নিৰ্মাণ কৰিছোঁ, গতিকে আশা কৰিছোঁ যে ৰাইজে আদৰি ল'ব, আকোৱালি ল'ব, আমাক সেই একেই মৰম দিব। আপোনাৰ মাতটোত বা যিপিনে ভইচ, যে আপোনাৰতো সেই ভইচটোৱেই সকলোৰে মুখে মুখে চিনাকি হৈ পৰিছে, সকলোৰে মনত সেই ভইচটোৱেই কিন্তু আপোনাৰ চিনাকি এটা, কেনেকুৱা ধৰণে আপুনি এই যিটো প্ৰচেষ্টা বা এইবাৰ চিনেমাখনত কেনেকুৱা ধৰণে ডাইলগসমূহ থ্ৰ' কৰাৰ, তাৰ যদি অলপমান আপুনি ডাইলগ ৰাইজৰ কাৰণে শুনাই? মই যিহেতু মোৰ কেৰেক্টাৰটো চিনেমাৰ আৰম্ভণিতে অলপ মদাই হৈ আছোঁ, মোৰ এটা ডাইলগ আছে, চোৱা বন্ধুহঁত, ব্ৰেকআপ হোৱাৰ পিছত মোৰ একোৱেই কৰিব মন নাযায়, ঘৰৰ ভাড়া, হোটেলৰ ভাত আৰু মদৰ কাৰণে পইচা লাগে বুলিহে মই চাকৰিটো অটোপাইলট মোডত পৰি আছোঁ। দীঘলীয়া প্লে'লিষ্ট এটা বনাই থৈছোঁ ট্ৰেজেডি গানৰ, সেই ঘৰত গৈ সেইটোৱে শুনি থাকোঁ হোৱালৈকে। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল লোকেল কম্ফু 3 যিসকল কলা কৌশলীৰ লগতে অভিনেতা অভিনেত্ৰীসকল, সকলো ৰাইজকো আহ্বান জনাইছোঁ যাতে 5 মুক্তি পাবলগীয়া লোকেল কম্ফু 3 সকলোৱে চাবলৈ আহে, সকলো ছবিগৃহতেই মুক্তি পাব যিহেতু লোকেল কম্ফু 3। আৰু জনপ্ৰিয় যিসমূহ অভিনেতা অভিনেত্ৰীসকল আছে তেওঁলোকৰ এই অভিনয়সমূহ চাই আপোনালোকে কেনে পালে জনাবলৈ নাপাহৰিব। বৰ্তমানলৈকে নিউজ 18 অসম নৰ্থ ইষ্ট আদিকাৰ বাবে ধন্যবাদ।